প্ৰথম ভাল পোৱা মোৰ কথা ব্ৰজেন ডেকা আবৃত্তি দীপাংকৰ শাওনৰ প্ৰথম বৰষুণ জাকতেই চিনাকি তাইৰ লগত কি যে পাগল আছিলোঁ মই পদপথৰ মাজত এপাহি ৰঙা গোলাপ লৈ ওচৰৰ পাণ দোকানখনৰ FM ৰেডিঅ'টোত বাজি থকা জুবিন গাৰ্গৰ একবিংশ শতিকাৰ ৰুমাল গানটিৰ ৰিণিকি ভাহি অহা বুকুত খুন্দা মৰা এক ৰোমান্টিক ক্ষণত আঁঠু কাঢ়ি চিনেমাৰ দৰেই প্ৰথম প্ৰেমৰ প্ৰস্তাৱ দিছিলোঁ বৰষুণত তিথি তাইক আৰু সেইদিন ধৰি পঢ়া টেবুলৰ কিতাপৰ প্ৰতিটো পৃষ্ঠাই তাই নামৰ উচৰ্গা বগা বহী বাটৰ খালী ঠাইবোৰো যেন নীলাচি আহি পৰা প্ৰেমৰ কবিতালৈ ৰূপান্তৰ হৈছিল বেষ্ট ৰোমান্টিক আছিল সময়বোৰ প্ৰথম ভাল পোৱা মোৰ তাই হেনো পখিলা ভাল পায় সেয়েহে ময়ো ভাল পাওঁ পখিলা এক নুবুজা প্ৰেমৰ মিঠা অনুভূতি তাইৰ সৈতেই প্ৰথম ভাল পোৱা মোৰ তাই কেণ্টিনৰ কফি ভাল নাপায় সেয়েহে ৰাস্তাৰ কাষৰ অস্থায়ী ৰংমনৰ হোটেলতেই আদা দিয়া ৰঙা চাহেৰে কথাৰ প্ৰথম আৰম্ভণি সুধিছিলোঁ তাইক ওৰে জীৱন মোৰেই হৈ ৰবানে তাই নীৰৱে চাই কৈছিল আকাশৰ নীলা ৰং থকালৈকে ভাল পাই যাম বুলি তাইৰ সৈতেই প্ৰথম ভাল পোৱা মোৰ এই ল'ৰা মোক এৰি নোযোৱাতো বাহ অভিমানেৰে তাইৰ মোলৈ এটি প্ৰশ্ন ঠাইৰ এই অভিমানে কিজানি প্ৰশান্ত সাগৰৰ দৰে উন্মাদনা হৈ থকা একান্ত মোৰ প্ৰতি থকা প্ৰেম ভাল পোৱা ক্লান্ত হৈ ৰোৱা সিদিনা আবেলিৰ ৰংচোৱা কোমল ৰ'দত তাইৰ ঘামে তিতা গাল দুখনিত মোৰ এক পৰশে চুমি গৈছিল এক অবুজন অনুভৱ অস্ত্ৰবেলিৰ নিমগ্ন এন্ধাৰতো তাইক বিচাৰি পাওঁ তাইয়ে মোৰ হৃদয়ৰ পোষ্ট অফিচৰ ঠিকনা তাইয়ে মোৰ স্বপ্নীলা প্ৰেমৰ কাহিনী সময়বোৰ এনেকৈয়ে পাৰ হৈছিল জোনাকবিহীন ৰাতি পোহৰৰ বাট দেখুৱাই তাইয়ে প্ৰথম ভাল পোৱা মোৰ